অসিলি বন্ধ হব বলে বেটেরি চালিত রিক্সা এই খবরটো আমি আপোনালোকক এই মুহূর্তত জনায়েছো জিএমসি কর্তৃপক্ষই জনায়েছে এই কথা পূর্বতে জিএমসির এখন বৈঠকত হৈছিল আলোচনা গতিকে বেটেরি চালিত রিক্সা চালকসকলৰ বাবে এটা বেয়া খবর জিএমসি কর্তৃপক্ষই এই কথা অবগত কৰিছে নীতি বহির্ভূতভাবে বেটেরি চালিত রিক্সা চলোৱাৰ অভিযোগ জিএমসির লঘু বাহন সম্পর্কীয় আইন উলঙ্ঘনের অভিযোগ বেটেরি চালিত রিক্সা লঘু যানবাহনের আওতাত নপরে তার বাবে জিএমসির এনে রিক্সা বন্ধর চিন্তা চর্চা অসির বন্ধ হব পারে বেটেরি চালিত রিক্সা জিএমসি কর্তৃপক্ষ এই কথা জানাইছে পূর্বতে জিএমসির এখন বৈঠকত হয়েছিল আলোচনা নীতি বহির্ভূতভাবে বেটেরি চালিত রিক্সা চলোৱাৰ অভিযোগ উত্থাপন হয়েছে আর এই মুহূর্তে আমি লাইভত গৈছো আমার সৈতে লাইভত আছে আমার সাংবাদিক পঙ্কজ মেধি পঙ্কজ মেধি যেহেতু বেটেরি চালিত রিক্সা বন্ধ করার ইঙ্গিত প্রদান করেছে জিএমসির তরফের পর আপনার সবিশেষ জানিব বিচাৰিছো চাওক সমুজল এটা কথা চাওক যে গুৱাহাটী পৌৰ নিগমে অধীনত যিখন বৈঠক মেয়ৰ মৃগনহণীয়ে বিভিন্ন সময়ত বৈঠক আলোচনা কৰিছে আৰু বৈঠকৰ পাছতেই তেওঁলোকে যিসমূহ এই লঘু যান বাহন এক্টৰ আইনৰ বাহিৰত যিসমূহ বেটেৰী ৰিক্সা চলি আছে মই এখন ৰিক্সা আছে মই ৰিক্সাখনো দেখাম কেনেধৰণে আচলতে এই বেটেৰী ৰিক্সাসমূহ বেটেৰীসমূহ সংস্থাপিত কৰা হয় আৰু তাৰপাছত এই বেটেৰী ৰিক্সাসমূহ যিসমূহ লঘু যান বাহনৰ আইনৰ অধীনত যিসমূহ ৰিক্সা চলে যিসমূহ তেওঁলোকৰ যিসমূহ বেগ আচলতে তীব্ৰ বেগত যাব নোৱাৰে তেনেকুৱা পেডেল যিসমূহ ৰিক্সা আছে সেই ৰিক্সাৰ বিপৰীতে এখন কিন্তু তীব্ৰ বেগত যায় আৰু তাৰপাছত বিভিন্ন ধৰণৰ স্থানত আচলতে দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ উত্থাপন হৈছিলে আৰু তাৰ পাছতেই গুৱাহাটী পৌৰ নিগমে এক ব্যৱস্থা গ্ৰহণ কৰিছে আৰু এই অতি শীঘ্ৰে এই বাহনসমূহ তেওঁলোকে বন্ধ কৰি দিয়াৰ এক নিৰ্দেশনা জাৰি কৰিব কিয়নো নতুন বছৰতে হয়তো এই নতুন বছৰৰ পহিলাৰ পৰাই এই বাহনসমূহ তেওঁলোকে বন্ধ কৰিব লাগিব অন্যথা তেওঁলোকৰ ওপৰত জৰিমনা বিহাৰ কথা কৈছে যিসমূহ বেটেৰী আছে তেওঁলোকে বেটেৰী খুলিব লাগিব আৰু খুলি যিসমূহ এই এনেধৰণে পেডেল যিসমূহ ৰিক্সা আছে এই পেডেল ৰিক্সাৰ দৰে তেওঁলোকে চলাব লাগিব কিন্তু এতিয়া ডাঙৰ কথা হৈছে এই যিখন বেটেৰী ৰিক্সা মই যদি দেখাবলৈ কওঁ সতীত যিহেতু ভিডিঅ'লৈ জানিছোঁ পলাছ আছে পলাছে দেখুৱাইছে এই যিখন ৰিক্সা এই ৰিক্সাখনৰ দাম 85,000 টকা আৰু তেওঁলোকে এইসকল যিসকল ৰিক্সা চালক আছে তেওঁলোকে ডিলাৰৰ পৰা প্ৰায় কিস্তি হিচাপত তেওঁলোকে এই ৰিক্সাসমূহ লৈছে এতিয়া তেওঁলোকৰ মূৰত কিন্তু ধাৰৰ বোজা আৰু তেওঁলোকে এই ৰিক্সাখনেৰে যিধৰণে যাব পাৰে বা যিধৰণে তেওঁলোকে যাত্ৰীসমূহ লৈ যায় তাৰ বিপৰীতে যিসমূহ পেডেল যি ৰিক্সা আছে ৰিক্সাসমূহে ভাড়া নাপায় সেইটো এটা অভিযোগ এই পেডেল ৰিক্সাসমূহৰ আছিলে কিন্তু এতিয়া ডাঙৰ কথা হৈছে তেওঁলোকৰ এইসমূহ সাধাৰণ লোকৰ মূৰত এটা 85,000 টকা ধাৰৰ বোজা থাকিব তাৰপাছত তেওঁলোকে কেনেধৰণে বন্ধ হৈ যোৱাৰ পিছত কেনেধৰণে চলিব মই আপোনাৰ পৰা এই ৰিক্সাখন ক'ৰ পৰা কিনিছিলে আমি সেইটো বেটাপাৰাৰ পৰা কিনিছোঁ বেটাপাৰা সেইটো 85,000 টকা লৈছে লোন লৈছিলে নে কেনেকৈ কিনিছিলে এইটো আমি ঘৰৰ পৰা পইচা কিবা কিবি মাটি বন্ধ চন্দি কৰিলে আনিছিলোঁ বন্ধ কৰি দিয়া কথা কৈছে এইটো বন্ধ কৰি দিলে এইটো চাওক এইটো কিবা দোষ কৰা নাই সেইটো এইটো পেটেল মাৰিলে যদি পেটেল মাৰিলে কষ্ট হয় আমি সেইকাৰণে লৈছোঁ আমি আগতে মোবাইল ফেচবুকত চাইছোঁ অন্য অন্য দেশত সেইটো ৰিক্সা চলি আছিলে মই তেতিয়া হেৰি কৰিছিলোঁ যে যাতে আমাৰ ইয়াতে ৰিক্সাটো আহে আমাৰ কাৰণে সুবিধা হ'ব চলাৰ কাৰণে সুবিধা হ'ব চাওক কিমান পেট্ৰল মাৰি আছে কিমান কষ্ট কৰি যায় আছে সিহঁতে আমিতো ইমান কষ্ট কৰা নাই সেইকাৰণে আমি যেনে তেনে হওক যিমান কষ্টৰে হওক পইচাটো লৈ আমি এইটো ৰিক্সা লৈছোঁ এতিয়া যদি কৈছে বন্ধ কৰি দিব ঠিক আছে বন্ধ কৰি দিলে আমাৰ সেইটো একো নাই কিন্তু ৰিক্সাটো সেই জি এম চিৰ অফিচত লৈ যাওক আমাৰ পইচাখিনি ঘূৰাই দিয়ক বাছ একো নাই সেইটোৱে এইখনতে মই এটা কথা ক'ব লাগিব যে আমাৰ কথা হ'ল যে যদি আমাক সেইটো চলাবলৈ নিদিয়ে তেনেহ'লে আমাৰ যিমান ৰিক্সাৱালা আছে যিমান ৰিক্সা কিনিছে সেইটোৱে গোটেই ৰিক্সাখিনি জিএমচিৰ অফিচত জমা লৈ লওক নাই নাই যদি লোৱা তেনেহ'লে যোৱাৰ পৰা আমি লৈছোঁ ইয়াৰ তাৰ পৰা ৰিক্সাটো ঘূৰাই ল'বলৈ কওক আমাৰ পইচাটো ৰিটাৰ্ণ দিবলৈ কওক সেইটো কথা আৰু চাওক আমি ইমান কষ্ট কৰি পেট্ৰল মাৰিলে যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে আমি পেট্ৰল মাৰি চলাম সেইটো ৰিক্সা তুলি দিয়ক পেট্ৰল মাৰি চলাম কিন্তু আমাৰ সেইটো কোনো অসুবিধা হৈছে নেকি চাওক গাড়ী কিমান স্পীডত যাই থাকে বাইক অ'টো কিমান স্পীডত যাই থাকে সেইটো এক্সিডেণ্ট হয় নেকি সেইটো ক'ত এক্সিডেণ্ট হৈছে ক'ব পাৰিব নেকি কোনোবাই এক্সিডেণ্ট হয় বুলি আমি কষ্ট কৰি খাওঁ ইনকাম কৰি খাওঁ আমি যদি আজি আপোনাক কওঁ যে 10 টকা বা 20 টকা এটা দিয়ক মই চাহ খাম দিব নেকি আপুনি নিদিয়ে নহয় মই কষ্ট কৰি খাই আহি আছোঁ এইটো বেলেগ কাম কৰা নাই চুৰ কৰা নাই ডাকাতি কৰা নাই সেইটো কৈছে যদি আপুনি আমাক ইয়াৰ পৰা কিবা সুবিধা দিয়ক নাইবা লাইচেঞ্চ বনাবলৈ দিয়ক এইটো জি এম চিৰ লাইচেঞ্চ যদি নহয় তেনেহ'লে গাড়ী বাইকৰ যিটো লাইচেঞ্চ আছে সেইটো বনাবলৈ দিয়ক নাইবা জি এম চিৰ কিবা খৰচা লাগে আমি দি দিম সেইটো আমি ৰাজি আছোঁ কিয়নো জি এম চিৰ যিটো ৰাস্তাত চলি আছোঁ আমি ৰাস্তাত যিটো খৰচা সেইটো দিবই লাগিব আমাক আমি নিদিলেও কোম্পানীৰ ফালৰ পৰা দিব কোম্পানীৰ ফালৰ পৰা যদি সেইটো নিবিচাৰে যে ৰিক্সাৱালাবিলাকো দিবলৈ আমি ৰিক্সাৱালাবিলাক দিবৰ কাৰণে ৰেডি আছোঁ কাৰণ আমাক যেনে তেনে হওক ৰিক্সাটো চলাবলৈ দিব লাগিব কাৰণ সেইটো আমাৰ জি এম ছাৰৰ মেয়ৰ ছাৰৰ কাছে আমাৰ সেইটো আহ্বান কাৰণ বহুত কষ্ট দুখীয়া মানুহ আছে বহুত মানুহ আছে সেইটো আৰু বহুত
বুড়া মানুহ আছে সেইটো চলাব নোৱাৰে। আমি মেয়র সারের কাছে এটা আহ্বান করেছো যাতে এই রিক্সাখন চলাবলে দিয়ে আমার সেইটো তার কাছে অনুরোধ থাকিলে। নিশ্চয়ভাৱে যদি আমি কওঁ এইখন যি ৰিক্সা আছে এই ৰিক্সাখনে কিন্তু তেওঁলোকে বহুত বয়সস্থ লোকে তেওঁলোকে আৰামদায়কভাৱে চলাব পাৰে আৰু সেইখন ৰিক্সা যিখন পেডেল মাৰি চলায় তাত যথেষ্ট কষ্ট হয়। আৰু এটা কথা ইতিমধ্যে কৈছে যে তেওঁলোকে ঘৰৰ মাটি বাৰী বিক্ৰী কৰি হ'লেও এইখন ৰিক্সা লৈছিল আৰু জি এম চি যিহেতু গুৱাহাটী পৌৰ নিগমে কিছুদিন পূৰ্বে কৰ আৰোপ কৰিছিলে ৰিক্সাসমূহৰ ওপৰত প্ৰায় 40% কৰ বৃদ্ধি কৰিছিলে আৰু এই মুহূৰ্তত এইসমূহতো তেওঁলোকে যাতে কিবা কৰ লগালে লগাওক বা লাইচেন্স প্ৰদান কৰিলেও তেওঁলোকে যাতে লাইচেন্স প্ৰদান কৰিলেও চলাব পাৰে। আৰু এটা কথা ক'ব লাগিব যিহেতু বেটেৰী চালিত এই ৰিক্সাসমূহ কিন্তু প্ৰদূষণ আচলতে যি প্ৰদূষণ নিয়ন্ত্ৰণৰ কথা কোৱা হয় এই প্ৰদূষণ নিয়ন্ত্ৰণ সম্পূৰ্ণ হৈ থাকে, পেট্ৰল ডিজেলে নচলে। কিন্তু তাৰ পাছতো যিহেতু লঘু যান বাহন আইন যিখন গুৱাহাটী পৌৰ নিগমৰ অধীনত লঘু যান বাহন আইন আছে সেই আইনৰ অধীনত নপৰে বাবে ইতিমধ্যে বন্ধ কৰাৰ কথা কৈছে। এইখন আপোনাৰ ক'ৰ পৰা কিনিছিলে আৰু কিমান টকাত কিনিছিলে? বেটাপাৰা পৰা কিনিছোঁ 85,000 টকা। এতিয়া যিহেতু গুৱাহাটী পৌৰ নিগমে কৈছে এখন লঘু যান বাহন আইনে আইনৰ অধীনত নপৰে এখন বন্ধ কৰি দিয়াৰ কথা কৈছে, সেইটো বন্ধ কৰিলে আমি কি কৰি খাম কওকচোন? সেইটো পেট্ৰল দিছে আমাৰ ৰিক্সাত বহুত মানুহ নাচৰে, টানিবৰ পৰা নাই, অভাৰ ব্ৰিজ আছে গুৱাহাটী, এইপিনে আপ ৰাস্তা আছে, কিছুমান মানুহে খোজ কৰি যায় কিন্তু ৰিক্সাত নাচৰে, কষ্ট দেখা পায় যে ৰিক্সালৈ কষ্ট, আৰু এইটো ৰিক্সা দেখা পায় বেটাৰী আছে কষ্ট নাই সেইটো ৰিক্সাত চৰে মানুহ, সেইকাৰণে আমি চলি আছোঁ কৰি আছোঁ। নিশ্চিতভাৱে চাওক এই এনেকুৱা ধৰণৰ কিন্তু ৰিক্সা কেৱল এটা কথা যদি কওঁ মহানগৰীত প্ৰায় এই মুহূৰ্তলৈকে যদি আমি কওঁ প্ৰায় 15-20,000 এনেকুৱা ধৰণৰ ৰিক্সা ইতিমধ্যে আছে আৰু এই ৰিক্সাসমূহ বন্ধ কৰি দিয়াৰ লগে লগে ইতিমধ্যে তেওঁলোকে কৈছে যে যদি বন্ধ কৰি দিয়ে তেওঁলোকে যিসমূহ ধাৰ লৈছে এই ধাৰসমূহ আচলতে কেনেধৰণে মাৰিব। আৰু ইতিমধ্যে যিধৰণে গুৱাহাটী পৌৰ নিগমৰ আমি কৈছোঁ যি যিখন জেনেৰেল কাউঞ্চিল মিটিং হৈছিলে কাউঞ্চিল মিটিঙত এই ৰিক্সাসমূহ কিন্তু বন্ধ কৰি দিয়া তেওঁলোকে সম্প্ৰচাৰৰ জৰিয়তে ৰিক্সা চালকসকলৰ মতামত দেখুৱাৰ বাবে আৰু এই জি এম চিৰ এই সিদ্ধান্তৰ পৰৱৰ্তী সময়ত কেনেধৰণৰ প্ৰতিক্ৰিয়া হয় সেয়াও হ'ব লক্ষণীয়।